এই গুৱাহাটী এই গোচৰটো মহামান্য গুৱাহাটী উচ্চ ন্যায়ালয়ৰ নিৰ্দেশনা মৰ্মে কাৰ্বি আলঙৰ ছেচন আদালতৰ পৰা নগাঁৱৰ ছেচন আদালতলৈ স্থানান্তৰিত কৰা হৈছিল। আদি চাৰ্জ ফ্ৰেমৰ যি হুকুম জাৰি কৰাৰ দিন আছিলে আৰু সেই মৰ্মে মহামান্য ছেচন ন্যায়াধীশ নগাঁৱে চাৰ্জ ফ্ৰেম কৰাৰ অৰ্ডাৰটো আদি ঘোষণা কৰিছে। ঘোষৰক যি অৰ্ডাৰ তাৰ প্ৰতিলিপি আমাৰ হাতত আহি পোৱা নাই, কিন্তু আদালতে যিখিনি কথা ব্যক্ত কৰিছে তাৰ পৰা প্ৰত্যেকজন ব্যক্তি অৰ্থাৎ অভিযুক্ত বা আসামী যি 47 জন আদালতত আজি উপস্থিত আছিলে গোটেইকেইজনৰ বিৰুদ্ধে 302 আৰু 149 ধাৰাত চাৰ্জ ফ্ৰেম কৰা হৈছে আৰু প্ৰতিজন অভিযুক্ত বা আসামীৰ বিৰুদ্ধে বিভিন্ন ধাৰাত ছাবষ্টেন্সিভ অফেন্সবিলাকো তাত প্ৰতীয়মান হৈছে যি ৰায়দান আদি কৰিছে, কিন্তু যিহেতু তাৰ প্ৰতিলিপি আমাৰ হাতত আহি পৰা নাই সেইবাবে প্ৰতিজন অভিযুক্ত বা আসামীৰ বিৰুদ্ধে কি ছাবষ্টেন্সিভ অফেন্স আৰু লগতে 149 IPC ধাৰাত চাৰ্জ ফ্ৰেম কৰিছে সেই বিষয়ে আপোনালোকক এই মুহূৰ্তত আমি অৱগত কৰিব পৰা নাই। আৰু নিশ্চিতভাৱে ইয়াৰ পিছৰ পৰা গোচৰটো পূৰ্ণাংগ ৰূপত চলিব অৰ্থাৎ ট্ৰায়েল আৰম্ভ হ'ব আৰু সাক্ষীৰ বাবে দিন ধাৰ্য কৰিছে মহামান্য আদালতে 5/1/2019 প্ৰথম সাক্ষীৰ বাবে দিন ধাৰ্য কৰিছে মহামান্য ছেচন আদালতে আৰু লগতে আজি শুনানি হয়। এই অভিযুক্তসকলক হেণ্ডকাপ কৰি আনি আদালতত যিদৰে তেওঁলোকক পেছ কৰা হৈছিল সেইটো ন্যায়সংগত যে বিধি অসন্মত সেই বিষয়ে আজি যুক্তিতৰ্ক আদালতৰ মজিয়াত হয় আৰু সেই সন্দৰ্ভতো আদালতে ৰায়দান কৰিব। মহামান্য ছেচন আদালত নগাঁৱে ৰায়দান কৰিব যি তাৰিখে সাক্ষী ল'ব অৰ্থাৎ 5/1/2019 তাৰিখে। ইমানেই, ধন্যবাদ।